নমস্কার, কাইলৈ রাখী বন্ধন আর রাখী বন্ধন উপলক্ষে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার গুয়াহাটীবাসীর বাবে 420 কোটি টাকার বিশেষ উপহার কাইলৈ আগবহাব। কি এই উপহার? রাখী বন্ধন উপলক্ষে প্রায় দুবছর 4 মাহ জোড়া কষ্টর বিনিময়ত নির্মাণ করে উঠা গুয়াহাটির মালিগাঁও উড়ন সেতুখন কাইলৈ মুকলি করব আর রাখী বন্ধনের দিনাই গুয়াহাটীবাসীক উপহার স্বরূপে আগবহাব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। প্রথম অবস্থাত যদিও 36 মাহ সময় লৈছিল এই ফ্লাইওভারখন নির্মাণ করবর কারণে, কিন্তু দুবছর 4 মাহ সময় ইয়ার প্রয়োজন হয়েছিল নির্মাণ সম্পূর্ণ করবলৈ। আর কাইলৈর দিনটোত 30 আগস্টর বিয়লি 4:30 মাঙ্গলিক কর্মরে গুয়াহাটী মালিগাঁও স্থিত যে ফ্লাইওভার আছে এই ফ্লাইওভারখন আনুষ্ঠানিকভাবে মুকলি করব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। উপস্থিত থাকিব গুয়াহাটির বিধায়ক অতুল বৰা, সিদ্ধার্থ ভট্টাচার্য, গুয়াহাটির সাংসদ কুইনুজা, অশোক সিংহালকে ধরে বহু নেতাকর্মী উপস্থিত থাকিব। আর রাখি বন্ধন উপলক্ষে গুয়াহাটী মহানগরীবাসীর বাবে মুখ্যমন্ত্রী এই উড়ন সেতুভাগ অর্পণ করব বা মুকলি করব। কিন্তু আমি যদি চাও গুয়াহাটী মালিগাঁওর এই উড়ন সেতুখনের বিশেষত্ব কি? এই উড়ন সেতুখনক লৈ ইমান চর্চা কিয় চলিছে? গুয়াহাটীত কেবাখন উড়ন সেতু আছে, কিন্তু তার ভিতরতো মালিগাঁওর এই উড়ন সেতুখনক লৈ পেলায় ইমান চর্চা কিয় চলিছে? তার কেটামান কারণ আছে। কারণ গুয়াহাটী নহয় সমগ্র অসমৰ ভিতৰতে পথৰ ওপৰত থকা সৰ্বাধিক দৈৰ্ঘ্যৰ উড়ন সেতুখনে হৈছে মালিগাঁওৰ উড়ন সেতু। এই উড়ন সেতুখন সৰ্বাধিক দৈৰ্ঘ্যৰ উড়ন সেতু, প্ৰায় 2.6 কিলোমিটাৰ দৈৰ্ঘ্যৰ উড়ন সেতু, সমগ্র অসমৰ ভিতৰতে সৰ্বাধিক দৈৰ্ঘ্যৰ এখন একমাত্ৰ উড়ন সেতু। আৰু বহু উড়ন সেতু নিৰ্মাণ হৈ আছে, কিন্তু সেয়া এতিয়াও ক'ব পৰা নাযাব কিমান দৈৰ্ঘ্য হ'ব। কিন্তু এই মুহূৰ্তত যদি কওঁ মালিগাঁও উড়ন সেতুখন সৰ্বাধিক দৈৰ্ঘ্যৰ অসমৰ ভিতৰতে এখন উড়ন সেতু আৰু 420 কোটি টকাৰে নিৰ্মাণ কৰা হৈছিল। কিন্তু উড়ন সেতুখনৰ লগতো বহু কেইটা বিক্ষিপ্ত ঘটনা সংঘটিত হৈছে। যদিও ভাল খবৰ যে উড়ন সেতুখন নিৰ্মাণ সম্পূৰ্ণ হ'ল সফলতাৰে আমি ক'ব নোৱাৰোঁ, কাৰণ কেইবাটাও বিক্ষিপ্ত ঘটনা সংঘটিত হৈছে। এবছৰ পূৰ্বে এজন শ্ৰমিক নিহত হৈছিল এই উড়ন সেতুৰ পৰা পৰি। তাৰ কিছু মাহৰ পিছতেই গুৱাহাটী মালিগাঁও উড়ন সেতুত দুজনকৈ শ্ৰমিক ওপৰৰ পৰা পৰি নিৰ্মাণৰত অৱস্থাত পৰি গুৰুতৰভাৱে আহত হৈছিল। অৱশ্যে সেই শ্ৰমিককেইজন আছিল জিএমডিৰ শ্ৰমিক আছিল। পৰৱৰ্তী সময়ত যদি আমি চাওঁ এই উড়ন সেতুখনৰ, আমি যদি ইতিহাস চাওঁ দুবছৰ 4 মাহৰ, যদি আমি ইয়াৰ পৰিক্ৰমা চাওঁ এই দুবছৰ 4 মাহত, আজি কিছু মাহৰ পূৰ্বে আৰু এজন শ্ৰমিক তাৰ পৰা পৰিছিল, একেদৰে তেওঁ আঘাতপ্ৰাপ্ত হৈছিল। আৰু শেহতীয়াকৈ আজি মাত্ৰ এসপ্তাহৰ পূৰ্বে দুজন শ্ৰমিক কাম কৰি থকা অৱস্থাত বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ সন্মুখীন হয়, আহত হ'বলগীয়া হয়। এইসকল যে শ্ৰমিকৰ যি শ্ৰম, যি অভিযন্তাসকলৰ যি কষ্ট, শ্ৰমিকসকলৰ যি শ্ৰম, সেই শ্ৰমৰ বিনিময়ত সম্পূৰ্ণ হৈ উঠিছে মালিগাঁও উড়ন সেতু। আৰু এই মালিগাঁও উড়ন সেতু কাইলৈ মুকলি কৰিব, ৰাখী বন্ধনৰ বাবে উপহাৰ দিব গুৱাহাটীবাসীক। আমি যদি চাবলৈ যাওঁ ধনাত্মক দৃষ্টিৰে যে উড়ন সেতুখনৰ লৈ ইমান চৰ্চা কিয় হৈছে, চৰ্চা এইকাৰণে হৈছে যে গুৱাহাটীৰ মালিগাঁৱৰ যিখন উড়ন সেতু, এই উড়ন সেতুখন কামাখ্যা শক্তিপীঠৰ একেবাৰে কাষেৰে গৈছে। আৰু শক্তিপীঠলৈ যাওঁতে প্ৰায়ে যান জঁটৰ সন্মুখীন হয়, কাৰণ এই যি ব্যস্ততম ৰাস্তা, যি সদাব্যস্ত এই পথটোৰে গুৱাহাটী বিশ্ববিদ্যালয়লৈ যায় বা গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপৰিও এয়াৰপৰ্টলৈ যাবলগীয়া হয়, গতিকে সদাব্যস্ত এই পথটোত প্ৰায়ে যান জঁটৰ সৃষ্টি হৈছিল। আৰু কামাখ্যা মন্দিৰলৈ প্ৰতিদিনে যিহেতু দেশ বিদেশৰ বিভিন্ন দৰ্শনাৰ্থী আহে, যাৰ বাবে যান জঁটৰ সন্মুখীন হৈছিল, তাৰ পৰিপ্ৰেক্ষিততে চিন্তা কৰি উলিওৱা হ'ল যে ইয়াত এখন উড়ন সেতু দিব লাগিব। আৰু সেইমতে আবণ্টন দিছিল চৰকাৰে মালিগাঁৱৰ উড়ন সেতু। মালিগাঁও উড়ন সেতুৰ নিৰ্মাণ সম্পূৰ্ণ হ'ল, মুকলি হোৱাৰ পিছত এই যি যান জঁটৰ সমস্যা আছিল গুৱাহাটী মহানগৰীত, বিশেষকৈ এটি ৰোডৰ পৰা যদি আপুনি ভৰলু হৈ পেলাই জালুকবাৰীলৈ যায় বা আদাবাৰীলৈ যায়, তেনেহ'লে যথেষ্ট আপুনি সুচলভাৱে যাব পাৰিব এতিয়াৰ পৰা, কাৰণ পূৰ্বৰ দৰে যান জঁট নাপাব। আৰু 4-লেনযুক্ত এই উড়ন সেতুখনৰ তলেৰেও যথেষ্ট আহল বহলকৈ ৰাস্তা নিৰ্মাণ কৰা হৈছে, ওপৰেদিও যাব যিহেতু, গতিকে দুয়োফালৰ পৰাই অহা যোৱা কৰাৰ ক্ষেত্ৰত মালিগাঁও উড়ন সেতুৱে যথেষ্ট যান জঁটৰ সমস্যাৰ লাঘৱ কৰিব। বিশেষকৈ এয়াৰপৰ্টলৈ যাবলগীয়া হ'লে আপুনি নিৰ্ধাৰিত সময়ত গৈ পাব, কাৰণ যান জঁটে আপোনাক আধাতে ৰখাই নিদিয়ে বা আপোনাৰ সময় বিলম্ব নহয়। গতিকে মালিগাঁও উড়ন সেতুখন যদি আমি চাওঁ চাৰিওফালৰ পৰাই
এক সুন্দৰ পদক্ষেপ গ্ৰহণ কৰিছে আৰু এক সুন্দৰ সিদ্ধান্ত মুখ্যমন্ত্রী হিমন্ত বিশ্ব সরকারের কারণ এই উড়ন সেতুখনের প্রয়োজনীয়তা আছে। গুৱাহাটী বিশ্ববিদ্যালয়লৈ প্রতিদিনে ছাত্র ছাত্রী অহা যাওয়া করে, বহু ছাত্র ছাত্রী গুৱাহাটী মহানগরের মাজমজিয়ারপা জালুকবাইলৈ যায়, গতি সেই সকল ছাত্র ছাত্রী ক্লাসের ক্ষেত্রতো যথেষ্ট অসুবিধা হয়েছিল। বহু শিক্ষক অহা যাওয়া করে, বহু লোকে গুৱাহাটী মহানগরীরপা নলবাৰীলৈ অহা যাওয়া করে, বা নলবাৰীৰ পৰা বহু লোক গুৱাহাটী মহানগৰীত চাকৰি কৰিবলৈ আহে। গতিকে এই ৰাস্তাটোৰে যেতিয়া আহে যানজঁটৰ সমস্যাৰ বাবে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছিল আৰু এতিয়া কিন্তু সেই অসুবিধাৰ সন্মুখীন নহয়। দ্বিতীয়তে আৰু এটা কথা ক'ব বিচাৰিম যে মালিগাঁৱৰ যিটো উত্তৰ পূব সীমান্ত ৰেলৱেৰ মুখ্য কাৰ্যালয় আছে, সেই মুখ্য কাৰ্যালয়লৈও যথেষ্ট লোক অহা যোৱা কৰে আৰু সেইবাবেও হয়তো এই মালিগাঁৱৰ যিখন উড়ন সেতু, এই উড়ন সেতুখনে যথেষ্ট যানজঁটৰ সমস্যা সৃষ্টি কৰিব। আটাইতকৈ আৰু এটা ঘৃণনীয় কাম এই উড়ন সেতুখনক লৈ সংঘটিত হৈছিল, যি নিকৃষ্ট বুলি ক'ব লাগিব। আমাৰ একাংশ লোক, অসমৰ একাংশ লোক, যি লোকে উড়ন সেতুখন যেতিয়া নিৰ্মাণ কৰি সম্পূৰ্ণ হ'ল, সম্পূৰ্ণ হোৱাৰ পিছত তাত ধুনীয়াকৈ বহু শিল্পী কলা কুশলীয়ে উড়ন সেতুখনক এক নতুন ৰূপ দিছিলে, তাত কিছু ছবি প্ৰতিচ্ছবি অংকন কৰিছিলে যাতে উড়ন সেতুখন দেখিবলৈ ধুনীয়া হয়, এক আটক ধুনীয়া কৰি পেলাইছিলে উড়ন সেতুখন। কিন্তু দেখা গ'ল যে একাংশ নিকৃষ্ট লোকে তেওঁলোকৰ চৰিতাৰ্থ পূৰণ কৰিবলৈ তেওঁলোকে কি কৰিলে, বহু লোকে উড়ন সেতুখনৰ মাজেৰে পাৰ হৈ যাওঁতে বা তলেৰে পাৰ হৈ যাওঁতে যি অংকন কৰা হৈছিলে ছবি বা প্ৰতিচ্ছবি, তাত তামোল খাই পিকাই থৈ গৈছিলে। গতিকে এইটো এটা অতিকে লজ্জাজনক কথা অসমবাসীৰ বাবে যে এনেধৰণৰ লোকো আমাৰ মাজত আছে। ইমান সুন্দৰকৈ এজন আৰ্টিষ্টে খুব সুন্দৰকৈ তেওঁলোকে বিভিন্ন ছবি প্ৰতিচ্ছবি অংকন কৰিছে, সুন্দৰকৈ সজাই তুলিছে, তাৰপিছতো তামোল খাই পিকাবৰ কাৰণে তেওঁলোকৰ মন গৈছে। গতিকে এনেধৰণৰ লোকো আছে আমাৰ মাজত, কিন্তু তাৰপিছতো আমি সেইসকল লোকক সোঁৱৰিব লাগিব যিসকল লোকে বহু কষ্টৰে দুবছৰ চাৰি মাহজোৰা শ্ৰমৰ অন্তত এই মালিগাঁও উড়ন সেতুখন সম্পূৰ্ণ কৰি তুলিছে, সাজু কৰি তুলিছে। সেইসকলক নিশ্চয় আমি সোঁৱৰিব লাগিব, তেওঁলোকৰ অৱদান পৰিশ্ৰম সদায় আমি সোঁৱৰিব লাগিব। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই কাইলৈ যিহেতু 30 আগষ্ট বুধবাৰে 4:30 মাংগলিক কৰ্মৰ পিছতে উড়ন সেতুখন মুকলি কৰিব, আৰু এই উড়ন সেতুখন মুকলি হোৱাৰ পিছতেই হয়তো অসমত এক অভিলেখ হ'ব যে সৰ্বাধিক পথৰ ওপৰত থকা অসমৰ ভিতৰতে আটাইতকৈ সৰ্বাধিক দৈৰ্ঘ্যৰ উড়ন সেতু কাইলৈ মুকলি হ'ব আৰু সেইখনৰ অভিলেখৰ অধিকাৰী হ'ব অসম। আৰু দ্বিতীয় কথা হৈছে যে যানজঁটৰ সমস্যা কাইলৈৰ পৰহিৰ পৰা হয়তো বৃহস্পতিবাৰৰ পৰা হয়তো আগৰ দৰে নাথাকিব আৰু এক সুচল যাতায়াত কৰিব পাৰিব এই পথৰে অহা যোৱা কৰা সকলো লোকে।